মোৰ নাম মহিৰাম দেউৰী বাঁহবৰা দেউৰী গাঁও চলাই মই পাই মানে বহুত ভাল পাইছোঁ আৰু যিমানখিনি গাড়ী আগত চলাইছিলোঁ সিমানখিনি মানে হেৰি নহ'ল এইখন মানে চলাই পেলাই বহুত আনন্দিত হৈছোঁ আৰু কোনো খেতিলৈ যাওঁতে কোনো আমাৰ অসুবিধা হোৱা নাই আৰু এনে পচনৰ হৈছে আৰু খেতিৰ বিষয়লৈ মানে উপযুক্ত হৈছে আৰু মোৰ ফালৰ পৰা তেলতো একেডালে হৈছে দেখোন আগৰ যিটো গাড়ীয়ে চলাই আছে সেইমতে চলাই আছোঁ আৰু এনে ক'ৰবাত গড়াগড়ি উঠানে হাই গাড়ীটো কিবাটো কৰিবলগীয়া হয় বাকীটো অনিটি নন ষ্টপত সেইটো মানে দুই নম্বৰতে গোটেই হাল বোকা চোকা চলাই আছে কোনো অসুবিধা হোৱা নাই ৰটাভিটাৰো ইউজ কৰিছোঁ এই ৰটাভিটাৰ মানে 42 নে 30 42 ব্লেড হ'ব 42 ব্লেড হ'ব কাম মানে বহুতে সাকসেস হৈছে মানে একেবাৰে মানে ওভারফ্লো মানে বোকা আৰু মানে হয় হয় যিকোন বোকা ৰুৱানি কৰে যে ইমান বোকা হৈছে ইমান বোকা হৈছে কোনো বোকাত কমপ্লেইন নাই হয় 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 আৰু গাড়ীখনতো কমপ্লেইন নাই এতিয়া চাওঁ মানে হয় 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 মই নিজৰ ব্যক্তিগত খেতি কৰিছোঁ আৰু দুই এজনক মানে এনে ভাড়াও মাৰি দিছোঁ এইটো কমপ্লেইন হোৱা নাই গতিকে বহুত ভাল বুলি কৈছে আৰু ময়ো লাইনত দৌৰা মাৰো বৰ্তমান এতিয়া খেতিত মানে এতিয়া বৰ্তমান খেতি লাইনটো লগাই আছো দুই এটা মোক সুধিছিলে যে এনেকুৱা গাড়ীটো কেনেকৈ আমিতো জনা হলে এনেকৈ ল'ব লাগিছিলে কিছুমানে কৈছে ইয়াত ফাৰ্ট চাৰ্ট ক'ত পাব এই যোনটো ডিলাৰে দিছে সি পাৰ্ট চাৰ্ট সি গোটেই নমৰা কাললৈকে ইয়ে দিব হয় হয় গোটেইখিনি এভেইলেবল তাতে পাব এভেইলেবল তাতে পাব বুলি মই কৈছোঁ